কেনে আছে আপুনি? মৃত্যুৰ সময় এতিয়া কাষত, মৃত্যু এতিয়া সুলভ, প্ৰতিটো ছেকেণ্ড এতিয়া আপোনাৰ মোৰ ভয় লগা, চকুৰে মনিব নোৱাৰা কভিড-19 কেতিয়া লগ দিব গমকে নাপাব। সাৱধানে থাকক, আপুনিও বাচক, আনকো বাচিব দিয়ক। জীৱনক মৰম কৰিবলৈ শিকক। কভিড-19 এতিয়া ঘৰৰ পদূলিত। মৃত্যু দুৰ্ৰূপী কৰোণা ভাইৰাছ এতিয়া আপোনাৰ পদূলিত বুলি ক'লে ভুল কোৱা নহ'ব। সুদূৰ ব্ৰিটেইনৰ পৰা আৰম্ভ হোৱা ভাইৰাছ এতিয়া অসম পালে। করিমগঞ্জৰ বদপুৰৰ 52 বছৰীয়া এজন মৃত্যুৰ সৈতে যুঁজ দি আছে। অসমৰ প্ৰথমজন কৰোণাত আক্ৰান্ত ব্যক্তিজনে দিল্লীৰ পৰা উভতি গুৱাহাটীত 2 দিন আছিল। বিগত 2 দিনত গুৱাহাটীত কত কেনেকৈ কটাইছে এই কথা একমাত্ৰ নেদেখাজনে বুজিব। এক গভীৰ সংকটৰ সময় এয়া। এতিয়া নিজৰ জীৱন বচাবৰ বাবে যুদ্ধ দিয়াৰ সময়। সামাজিক দূৰত্ব বজাই ৰাখক, নিজকে কেতিয়াও ফাঁকি নিদিব, সাৱধানতা অৱলম্বন কৰক। পুনৰ কৈছো, মৃত্যু এতিয়া সুলভ, প্ৰতিটো ছেকেণ্ড এতিয়া ভয়াৱহ। চীন, আমেৰিকা, ইটালী, কেৰালাৰ পিছত এতিয়া ভাৰত। ভাৰতবৰ্ষ বুলি ক'লেও ভুল হ'ব। এতিয়া আপোনাৰ ঘৰৰ পদূলিত সংহাৰী ৰূপ ল'ব নেকি কৰোণাই? কোনেও ভবাই নাছিল চকুৰে মনিব নোৱাৰা কভিড-19 ভাইৰাছে মানৱ জীৱনৰ ভয়াৱহ শত্ৰু হ'ব। বাতৰি প্ৰস্তুত কৰাৰ সময়লৈ ভাৰতবৰ্ষত কৰোণাত আক্ৰান্ত লোকৰ সংখ্যা 2000লৈ বৃদ্ধি। দেশৰ ভিতৰতে সৰ্বাধিক আক্ৰান্ত হৈ মৃত্যুমুখত পৰা ৰাজ্য হৈছে মহাৰাষ্ট্ৰ। কৰোণা ভাইৰাছত মৃত্যু হোৱাৰ কেইখনমান দেশৰ তথ্য এনেধৰণৰ। আমেৰিকা 3,431, ইটালী 12,428, চীন 3,305, স্পেইন 8,269, ইৰাণ 2,898, ইংলেণ্ড 1,789, ফ্ৰান্স 3,026, বাংলাদেশ 6, পাকিস্তান 26, ৰাছিয়া 17, গ্ৰীচ 89, জাপান 56, ভাৰত 50। এইসমূহ সংখ্যা হৈছে মৃত্যুৰ সংখ্যা। গতিকে মৃত্যু আপোনাৰ সুলভ, সজাগ আৰু সচেতনে থাকক। চৰকাৰ আৰু প্ৰশাসনৰ ফালৰ পৰা বাৰে বাৰে অনুৰোধ জনোৱা গৈছে, অসমৰ জনতাই এই কথা বুজি উঠক, নহ'লে আপুনি মই অসম ৰাজ্যৰ পৰা হেৰাই যাম। প্ৰতিবেদনৰ জৰিয়তে পুনৰবাৰ আপোনালোকক সজাগ সচেতন হৈ থাকিবলৈ অনুৰোধ জনোৱা হ'ল। নিউজ ডেস্ক ৰিপৰ্ট, PI News।